জুবিন দা, তোমাৰ জন্মদিনৰ উপহাৰ। এটা নাম কিন্তু হাজাৰ কণ্ঠ, পৃথিৱীৰ অজস্ৰ জনতাৰ হিয়াৰ আমঠু। কোনোৱে কয় আমি জুবিনিয়ান, কোনোৱে কয় আই লাভ ইউ জুবিন দা। নকবনো কিয় প্ৰতিজন নৱপ্ৰজন্মৰ হৃদয়ত যাৰ স্থান, যাৰ কণ্ঠ সৌচ্চ হিমালয়ৰ দৰে অন্তহীন যাত্ৰাৰ অসীম সীমনা। প্ৰতিটো শব্দত নিগৰিত হয় অসমী আইৰ আপোন স্পৰ্শ। সুখতো সুখ বিচাৰি, দুখতো শান্তি বিচাৰি, ৰোমান্টিকতাৰ স্পৰ্শ সানি তোমাতেই বিলীন হয় অজস্ৰ প্ৰেমিক চৰাই। যুগে যুগে তুমি অমৰ হৈ ৰোৱা, একবিংশ শতিকাৰ প্ৰতিক্ষণত ৰোমন্থন হওক দিগন্ত প্ৰসাৰী আলোকৰ সন্ধান। তুমি মাথো এটা নামেই নহয়, হাজাৰ জনতাৰ হাজাৰ কণ্ঠ তুমি। মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মই কাঞ্চনজংঘা।